নমস্কাৰ পুনৰ এবাৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ' লৈ আমি সকলোৱে জানো যোৱাকালিৰ পৰা আমাৰ সকলোৰে গৰমৰ বন্ধ ছাত্ৰ ছাত্ৰীসকলৰ আৰু শিক্ষক শিক্ষয়িত্ৰীসকলৰ গৰমৰ বন্ধ সমাপ্ত হ'ল আৰু আজি আকৌ বিদ্যালয়সমূহৰ ক্লাছ আৰম্ভ হ'ব কিন্তু ইয়াতে আমি দেখা পালোঁ যে বিভিন্ন জিলাত সময়সূচী বেলেগ বেলেগ হৈ আছে যিহেতু গৰমৰ বন্ধ যেতিয়া দিছিলে তেতিয়া মৰ্ণিং ক্লাছ হৈ আছিলে বিদ্যালয়সমূহত আৰু কিছু কিছু জিলাত এতিয়াও সেই সময়সূচীটো বাহাল ৰাখিছে যেনে কামৰূপ মেট্ৰ'ত বৰপেটা ডিষ্ট্ৰিকত আৰু কিন্তু মেক্সিমাম জিলাতে কিন্তু সময়সূচীটো আকৌ পূৰ্বৰ সময়সূচীলৈ আনিছে মানে নৰ্মেল যিটো টাইম নটাৰ পৰা ক্লাছ আৰম্ভ হ'ব বাকীখিনি ছুটি টাইমটো আপোনালোকে জানেই এল পি এম ই হাইস্কুল হায়াৰ ছেকেণ্ডেৰী সেইখিনি বেলেগ হ'ব সকলোৰে কেটেগৰী ৱাইজ এতিয়া কথাটো কি হ'ল খুব ইম্পৰ্টেণ্ট যিহেতু আপোনালোকে আজি স্কুল খুলিব আপোনালোকৰ গতিকে পুনৰ শিক্ষা সেতু এপটো আপোনালোকে এই এক এমাহ ধৰি ইউজ কৰা নাছিলে এতিয়া এই শিক্ষা সেইটো এপৰ আকৌ পুনৰ ব্যৱহাৰ হ'ব গমেই পায় শিক্ষক শিক্ষয়িত্ৰীসকলে কিন্তু এই এমাহৰ ভিতৰত শিক্ষা সেতু এপৰ বহুতখিনি পৰিৱৰ্তন হৈছে আৰু এইবিলাক কি সাল সলনি বা পৰিৱৰ্তন হৈছে মই তাৰ ওপৰতে এটা ভিডিঅ' লৈ আহিছোঁ চাব মোৰ মই এখন মেনুৱেল এখন লৈ আহিছোঁ আৰু আপোনালোকক মই পঢ়ি শুনাম হয়তো আপোনালোকৰ প্ৰায় সংখ্যকেই পাইছে মেনুৱেলখন আৰু যিসকলে পোৱা নাই মোৰ ভিডিঅ'ৰ পৰা চাই ল'ব পাৰিব আশা কৰোঁ ভিডিঅ'টোৱে আপোনালোকক কিছু হ'লেও উপকৃত কৰিব এতিয়া চাওক ইয়াতে চাওক মই অকণমান জুম কৰি দিছোঁ শিক্ষা সেতু মোবাইল এপ্লিকেশ্যনৰ নতুন পৰিৱৰ্তন সম্পৰ্কে ব্যৱহাৰকাৰীৰ হাত পুথি চাব শিক্ষা সেইটো মোবাইল এপ্লিকেশ্যনৰ সাম্প্ৰতিক পৰিৱৰ্তনসমূহ কি কি পৰিৱৰ্তন হৈছে চাব দেই মই অকণমান জুম কৰি দিছোঁ ইয়াতে দিয়া আছে শ পূৰ্বতে এতিয়া মানে কি কি দিশত পৰিৱৰ্তন কৰিছে চাব উপস্থিতিৰ বাবে জিঅ' ফেঞ্চিং মানে আগতে আমি যিটো জিঅ' ফেঞ্চিং বুলি কওঁ মানে এটা এৰিয়াত থাকিলে কাম নকৰে কিন্তু বিদ্যালয়ৰ ওচৰলৈ বা বিদ্যালয় প্ৰিভাইছৰ ওচৰলৈ গ'লেহে কেমেৰাটো খোল খায় ঠিক তেনেকুৱা ধৰণৰ কথা এতিয়া চাব আগতে সাতশ পঞ্চাছ মিটাৰ বেষাৰ ধৰত স্থাপন কৰা হৈছিল এতিয়া বৰ্তমান অধিক সঠিকতাৰে পাঁচশ মিটাৰৰ বেষাৰ্টলৈ পৰিশোধিত কৰিব হৈছে আগতে মানে সাতশ পঞ্চাছ মিটাৰ দূৰৰ পৰাও জিঅ' ফেঞ্চিঙৰ কামটো হৈছিল মানে আপোনালোকে বিদ্যালয়ৰ সাত কেতিয়াবা আপোনালোকে ইচ্ছা কৰিলে সাতশ মিটাৰৰ ভিতৰত আহি গ'লে সাতশ পঞ্চাছ মিটাৰৰ ভিতৰত আহি গ'লে আপোনালোকে এটেণ্ডেঞ্চ দিব ইচ্ছা কৰিলে দিব পাৰিছিল কেমেৰাটো অন হৈ গৈছিল আৰু পা এতিয়া কিন্তু সেইটো নহ'ব এতিয়া আপোনালোকে পাঁচশ মিটাৰৰ মানে দেখাৰটোৰ ভিতৰত যাব লাগিব তেতিয়াহে আপোনালোকৰ উপস্থিতিটো ল'ব শিক্ষা সেইটো ছাত্ৰ ছাত্ৰীৰ দলীয় উপস্থিতিৰ তথ্য ব্যৱহাৰকাৰীৰ বাবে ডি এ টি ফাইল উপলব্ধ নাছিল সেয়ে সেইবোৰ ডাউনলোড কৰিব পৰা নগৈছিল ছাত্ৰ ছাত্ৰীৰ যিখিনি ফাইল মানে ধৰক পি ডি এফ ফৰ্মেটতে হওক বা যিকোনো ফৰ্মেটতে হওক আপোনালোকে আগতে ডাউনলোড কৰিব পৰা ব্যৱস্থা নাছিলে কিন্তু এতিয়া চাব ডাউনলোড অল ক্লাছেছ ইনফৰ্মেশ্যন তাতে ক্লিক কৰি দিলে গোটেইখিনি আহি যাব মানে কোন কোনটো ক্লাছত কিমানজন আছে সেইখিনি গোটেইখিনি আপোনালোকে ডাটা উলিয়াই ল'ব পাৰিব কাৰোবাক লাগিলে তাৰ পৰাই আপোনালোকে আকৌ পি ডি এফ কৰি পঠাই দিব পাৰিব বিভাগীয় কৰ্তৃপক্ষক যদি অফিচিয়েলি বিচাৰে তাৰপিছত মুখমণ্ডল পঞ্জীভুক্তকৰণ যিটো ফেচ ৰিকগনাইজেশ্যন যিটো আছে চাব পশ্চাদভূমিত থকা মুখ চিনাক্ত হোৱা নাছিল প্ৰাথমিক মুখখন চিনাক্তকৰণত ভুল হৈছিল মানে বেকগ্ৰাউণ্ডত যিসকল মানুহ থাকে তেখেতসকলৰ মুখবিলাক চিনাক্ত হোৱা নাছিল আৰু যিখন প্ৰাইমাৰী ফেচ যিজন ব্যক্তিয়ে মূলতঃ দিব চিনাক্তকৰণত ভুল হৈছিল বুলি কৈছে এতিয়া চাব এই ব্যৱস্থাই বহু মুখ চিনাক্ত কৰে আৰু ক্ৰুটিবাৰ্তা দেখুৱায় এতিয়া চাব আপোনালোকে ইয়াতে আপোনালোকৰ পিছত যদি কোনোবা এজন আছে তেখেতসকলৰ নলয় মানে আপোনাৰ একাউণ্টটো খুলিলে আপোনাৰহে মুখখন ল'ব আগতেও তেনেকুৱা আছিলে কিন্তু তেখেতসকলে গম পায় যিটো কিছু বিসংগতি আছিলে চাগে এতিয়া মডিফিকেশ্যনটো কৰি আহিছে তাৰপিছত চাব অৱস্থানৰ সঠিকতা যিটো লোকেশ্যন লোকেশ্যনৰ একোৰেট হ'ব লাগিব চাব অৱস্থানৰ ভাৰ তাৰতম্য হৈছিল কেতিয়াবা বিদ্যালয়ৰ ভিতৰত থকাৰ পিছতো আউটচাইড স্কুল প্ৰিমাইজ বুলি দেখুৱাইছিল সেইটো হয়েই আপোনালোকে এই হেৰাছমেণ্টটো পাইছে বিদ্যালয়ত থকাৰ সময়তো মানে কি দেখায় হেৰি বহুত দূৰত থকা বুলি দেখায় মানে আৰু কিছু ছাৰ বাইদেউ যিসকল বেছি অভ্যস্ত নহয় মোবাইলৰ ক্ষেত্ৰত তেখেতসকলে বহুতো সমস্যাৰ সন্মুখীন হৈছিল কেতিয়াবা এক ঘণ্টা লেটকৈ হ'লেও এটেণ্ডেঞ্চ দিব লগা হৈছিল আৰু তাৰপিছত চাব ইয়াতে ইউজ প্ৰিমাই লোকেশ্যন ডিফল্ট ওপৰত সক্ৰিয় কৰা হৈছে যাতে অৱস্থান সঠিক হয় আৰু ভুলগুটিৰ সতৰ্ক মানে এৰাই চলা যায় কিন্তু এতিয়াৰ পৰা সেইটো নহ'ব এতিয়াৰ পৰা এইটো কাৰেক্ট হ'ব একুৰেট হ'ব আৰু চাব অৱস্থান আহৰণৰ সমস্যা আৰু ইয়াৰ সাম্প্ৰতিক সমাধান এতিয়া কিছুমান যদি সমস্যা পায় আপোনালোকে কেনেকৈ সমাধান কৰিব এইটো দিয়া আছে চাব অৱস্থান আহৰণৰ পুনৰ চেষ্টা উপস্থিতি লোৱাৰ সময়ত যদি আপোনালোকক আউট অফ লোকেশ্যন বুলি দেখায় এইমাত্ৰ যে মই পঢ়িলোঁ স্কুলত থাকিলে যদি স্কুলৰ বাহিৰত থকা বুলি দেখায় তেতিয়াহ'লে আপোনালোকে এইটো নেটৱৰ্কৰ তাৰতম্য হৈছে ইয়াৰ কাৰণে কি ব্যৱস্থা ল'ব চাব আপোনালোকে আহ অৱস্থান আহৰণৰ পুনৰ চেষ্টা তেতিয়া এই আপোনালোকে ৰিট্ৰাই বুলি বুটামটো ক্লিক কৰি দিব ৰিট্ৰাই আহিব ৰিট্ৰাইটোত ক্লিক কৰি দিলে হ'ল আগতে তেনেকুৱা অপশ্যন অহা নাছিলে গোটেই ৰিষ্টাৰ্ট কৰিব লগা হৈছিল বা এপছটো কাট কৰি দিব লগা হৈছিল আকৌ নতুনকৈ অ'পেন কৰিব লগা হৈছিলে এপছটো ক্ল'জ কৰি দি কিন্তু এতিয়া ৰিট্ৰাই অপশ্যনটো দিছে অৱস্থান আহৰণৰ পুনৰ চেষ্টা আৰু আপুনি ৰিট্ৰাই বুটামটো ক্লিক কৰাৰ পাছত প্ৰকৃত সময়ৰ অৱস্থান পুনৰ ল'বলৈ চেষ্টা কৰে আৰু আপুনি যদি আপোনাৰ বিদ্যালয়ৰ ভিতৰত থাকে তেন্তে উপস্থিতি ল'বলৈ অনুমতি দিয়ে আৰু উপস্থিতিৰ বাবে গ্ৰুপ ডি এ টি ডাউনলোড কৰে গ্ৰুপ ডি এনে যিটো ফাইল আপুনি কেনে আপোনালোকে কেনেকৈ ডাউনলোড কৰিব চাব গ্ৰুপ ফাইল ডাউনলোড কৰা যিটো আছে ডি এ টি ফাইল ডি এ টি ফৰ্মেটত আগতে কিছুসংখ্যক ছাত্ৰ ছাত্ৰীৰ মুখমণ্ডল তথা খোৱা হোৱা ফাইলটো শিক্ষক শিক্ষয়িত্ৰী মোবাইলত উপলব্ধ নাছিলে এপটোৱে পটভূমিত ফাইলসমূহ ডাউনলোড কৰাৰ চেষ্টা কৰি আছিল কিন্তু কোনো বাৰ্তা দেখুৱাৰ বাবে নাছিল সেইকাৰণে এইসকল ছাত্ৰ ছাত্ৰীৰ উপস্থিতিৰ যোৱা নাছিল এতিয়া চাব এতিয়া সেইবিলাক সমস্যা দূৰ হৈছে মই আৰু পঢ়ি নাথাকোঁ এতিয়া ডাউনলোড কৰিব পাৰিব আৰু ইয়াতে অপশ্যনটো দিছে অকণমান জুম কৰি দিছো চাব আপোনালোকে ডাউনলোড অল ক্লাছে ইনফৰ্মেশ্যন বুলি নতুন এটা ইয়াতে অপশ্যন দিলে তাতে গ'লে আপোনালোকে গোটেই ছাত্ৰ ছাত্ৰীৰ উপস্থিতিবিলাকৰ মানে এটেণ্ডেঞ্চৰ ফাইলটো ডাউনলোড কৰিব পাৰিব সেইখিনি দিছে ইয়াতে বিশেষ একো নাই তাৰপিছত গ্ৰুপ ডেট ডাউনলোড ফাইল ডাউনলোড কৰা কেনেকৈ কৰিব সেইটো চাওক আপোনালোকে ইয়াতে চাব আপডেট অল ক্লাছে দিলে গোটেইখিনি আহি যাব মানে কোনোবাটো যদি ক্লাছ হোৱা নাছিল আপডেট হোৱা নাছিল ইয়াতে দিলে বুটামটোত ক্লিক কৰাৰ পাছত ডাউনলোড স্থিতি ছবিখনত দেখুৱাল প্ৰদৰ্শিত হ'ব সেইখান দিলে হল মানে এই ক্লিক করে দিলে যদি আপডেট হওয়া না কোনো ক্লাসের এটেন্ডেন্স দিয়ে পিছনে আপডেট হয়ে যাব তারপর চাব এইটো সাক প্ৰতিটো ক্লাসের তলত এবার এটা ডাউনলোড বলে অপশন আছে তাতে দেওয়ার ক্লাস একটা এটাক ক্লাসর লব পাৰিব যে আহিছে আজি উপস্থিতি কি কেটে দৰকাৰ দরকার হয় নয় ঠিক রিজেরেট গ্রুপ ডেট ইয়াতে রিজেনার্ট আছে কৰিব পাৰিব তাৰ পাছত যদি কোনো ক্লাছৰ ফাইল ডাউনলোড কৰাৰ পাছতো ওচৰত সতৰ্কতা চিহ্ন দেখা দিয়ে তেন্তে অনুগ্ৰহ কৰি ৰিপৰ্ট গ্ৰুপ ডাটা বৰ্তমান ৰিপৰ্ট দিব পাৰিব আপোনালোকে চাগেটো ৰিপৰ্টত গৈ দিব পাৰিব তাৰপাছত গ্ৰুপ ডেট ফাইল ডাউনলোড কৰাৰ পদক্ষেপসমূহ এইখিনি হ'ল জিঅ' ফেন্স কৰা এলেকাৰ আপডেট বেসাৰ্ধ এইটো আপোনালোকে গমেই পাইছে সাতশ পঞ্চাছৰ পৰা পাঁচশ মিটাৰ কৰা হ'ল আৰু এইবাৰৰ পৰা ছাত্ৰ ছাত্ৰীৰ নামভৰ্তি কৰাৰ সময়ত ল'বলগীয়া সাৱধানতা সাৱধানতা খুব ইম্পৰ্টেণ্ট কি কি সাৱধানতা ল'ব লাগিব চাব আগতে ছাত্ৰ ছাত্ৰীসকলক পঞ্জীয়ন কৰাৰ সময়ত পশ্চাদভূমিত আন ছাত্ৰ ছাত্ৰী থকাৰ পাছতো ছিষ্টেমে প্ৰাথমিক মুখমণ্ডলত চিনাক্ত কৰিছিল যাৰ ফলত কুটি ঘটাইছিল তাৰমানে বহুকেইজন ছাত্ৰ ছাত্ৰী বেকগ্ৰাউণ্ডত থাকিলেও প্ৰাথমিকখন লৈছিলে কিন্তু মানে হোৱা নাছিলে কিন্তু এতিয়া কিন্তু তেনেকুৱা নহয় এতিয়া চাব আপোনালোকে এইখন চাওক যদি ছাত্ৰ ছাত্ৰীৰ পঞ্জীয়ন কৰাৰ সময়ত পশ্চাদ ভূমিত আন ছাত্ৰ ছাত্ৰী থাকে তেন্তে চিষ্টেমে মাল্টিপল ফেচেছ চিনাক্তকৰণ কৰি ইৰ মেছেজিপল ফেচেছ প্ৰেজেণ্ট ইন দ্য বেকগ্ৰাউণ্ড ট্ৰাই এগেন গতিকে তেতিয়া আপুনি অকলশৰীয়াকৈহে দিব লাগিব ছাত্ৰ বা ছাত্ৰীজনীৰ এটেণ্ডেঞ্চটো সেইটো কথা হৈছে গতিকে এইখিনিয়ে দিছে আৰু বিশেষ নাই মই অলপ খৰখেদাকৈ পঢ়িলোঁ যিহেতু মোৰ অকণমান সময়ছোৱাত মই এঠাইত যাবলৈ ওলাইছোঁ গতিকে আশা কৰোঁ কিছু হ'লেও আপোনালোকে ভিডিঅ'টোৰ পৰা উপকৃত হ'ব আৰু যদি এক্সপ্লেনেশ্যনত কিবা ভুল ভান্তি হৈছে আপোনালোকে মোক ক্ষমা কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে ধৈৰ্য ধৰি চোৱাৰ বাবে আপোনালোক সকলোলৈকে পুনৰ এবাৰ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ